আমাৰ যিখিনি আজি এটা পৰ্যায়লৈকে আমি পাবলৈ সক্ষম হৈছোঁ, মই ভাবোঁ এইখিনি বিগত 10 বছৰ আৰু আমাৰ দলীয়ভাৱে যিখিনি সংগঠনৰ কাম কৰি আমি এই বস্তুটো আমি পাবৰ কাৰণে সক্ষম হৈছোঁ। এতিয়া মই যিধৰণে আমাৰ বিপক্ষত আপোনালোকে চাব বিভিন্ন জেগাত বিভিন্ন ধৰণৰ ৰিজাল্টবিলাক আহিছে, তো মানুহৰ এনেকুৱা হয় যে তেওঁলোকে যেতিয়া আমাক নিদিয়ে, ৰুলিং পাৰ্টিক নিদিয়ে, তেতিয়াহ'লে ইমিডিয়েটলি এটা জেগাত তেওঁলোকে মানে খাড়া হ'বলৈ চেষ্টা কৰে, যিটো আমি অনুভৱ কৰিছোঁ। তো মই সেইটোৱে ভাবোঁ যে তেওঁলোকৰ তেনেকুৱা দলীয় সংগঠন বা তেনেকুৱা ধৰণৰ তেওঁলোকৰ মানে কাল্টিভেটেড মই কিবা এটা জৰিয়তে পাইছে বুলি মই এইটো অনুভৱ কৰা নাই, কিন্তু আমাৰ পৰা গুচি গৈছে সেইটো আমি চিন্তা কৰিছোঁ। তেওঁ গতিকে তেওঁলোকৰ কথাটো আমি ইমান গুৰুত্ব দিয়া নাই, কিন্তু আমি আমাৰ নিজৰ কথাখিনি কেনেকৈ আকৌ ঠিক কৰিব পাৰি সেই কথাটো আমাৰ আগন্তুক দিনবিলাকত আমি এইখিনি চিন্তা চৰ্চা আহি থকা দিনবোৰ কেনেধৰণে আপুনি আগবঢ়াই নিব। এটা কথাটো হৈছে যে আমাৰ যিখিনি মানে চৰকাৰী আঁচনি আছে, আমি বহুত আঁচনি এতিয়াও আমি 100% ডেলিভাৰী কৰিব পৰা, তো সেইখিনি আমি খুব কম সময়ৰ ভিতৰত ডেলিভাৰী কৰিবলৈ আমি চেষ্টাখিনি কৰিম, কাৰণ সেইখিনি আঁচনি কণ্টিনিউৱাছ আমাৰ হৈ আছে। গতিকে সেই আঁচনিবিলাক যাতে আমি 100% ফৰ পি এম কিষাণ আমি আজি লখিমপুৰ জিলাখনত মাত্ৰ আমি 75,000-72,000 দিব পাৰিছোঁ, কিন্তু আমি আনলিমিটেড দিব পাৰোঁ, সেইখিনিলৈ আমি যাব পৰা নাই, বা সেইখিনি আমি মানে কৰিবলৈ হ'লে তেওঁলোকৰ পেন কাৰ্ড লাগে, বেংক একাউণ্ট এটা লাগে, আধাৰ লাগে, মাটি কাগজ লাগে, এইখিনি কাম যদি আমি মানুহৰ মাজত থাকি কৰি দিব পাৰোঁ মই ভাবোঁ ডেফিনেটলি কৃষকসকল উপকৃত হ'ব। গতিকে তাত যদি আমি 100% বা চেচুৰেশ্যনলৈ নিব লাগে তেতিয়াহ'লে আৰু আমি 1,00,000 মানুহৰ কাম কৰিবলৈ বাকী আছে, আৰু সেই কামখিনি কৰি দিলে তেওঁলোকে একেবাৰে KCC লোনটো মানে বেংকে দিবলৈ বাধ্য, তো দুটা আমি চেচুৱেশ্যনলৈকে লৈ যাব পাৰোঁ। সেইকাৰণে এনেকুৱা কামবিলাক আছে যিখিনি নতুনকৈ বেলেগ চিন্তা কৰিবলগীয়া আমাৰ বিষয় আছে বুলি মই ভবা নাই, আৰু বাকী দলে চিন্তা কৰিব, সেইখিনি তেওঁলোকে আঁচনি প্ৰস্তুত কৰিব, কিন্তু আঁচনি নোহোৱাকৈ মই বেলেগ ইয়াত চিন্তা কৰিলেও লাভ নহ'ব। মই আজিৰ দিনটোত যিখিনি আঁচনি মই দিব পাৰোঁ সেইখিনিহে মই দিব পাৰোঁ, কিন্তু তাৰ বাহিৰে মই বেলেগকৈ নিজাববীয়াকৈ চিন্তা কৰিলে বা এইটো ধৰণত কিবা এটা কৰিলে তাৰ পৰা কোনো ধৰণৰ ৰাইজ বেনিফিটেড নহয়, তো যিখিনি আছে সেইখিনিকে ডেলিভাৰী কৰিবলৈ চেষ্টাখিনি কৰোঁ। সেই বিষয়বিলাক আমি খুব কম সময়ৰ ভিতৰতে পৰ্যালোচনা নিশ্চিতভাৱে আমি কৰিম। NDA চৰকাৰ বনাব আৰু এই নিৰ্বাচনটো নৰেন্দ্ৰ মোদীৰ নেতৃত্বতে নিৰ্বাচন হৈছে, আৰু এই নিৰ্বাচনটো যোৱা 10 বছৰে মোদী ডাঙৰীয়াই যথেষ্টখিনি কাম কৰিছে, আৰু কণ্টিনিউৱাছ 3টা টাৰ্ম ইমান সহজ নহয়, এণ্টি ইনকামবেঞ্চি বিভিন্ন ধৰণৰ ক্ৰিয়া প্ৰতিক্ৰিয়া থাকে, তৎসত্ত্বেও আজি এটা ভাল ফল বুলিয়েই ক'ব লাগিব, যদিও আমাৰ যিটো এক্সপেক্টেশ্যন আছিলে সেইটো আমি উপনীত হ'ব পৰা নাই। যি নহওক, আগন্তুক দিনত আমি নিশ্চয়কৈ সেইখিনি বিষয়ে চৰ্চা কৰি সেইখিনি ঠিক কৰিব। দেখিবলৈ পোৱা গৈছে যে বিগত সময়ত আপোনালোকে বৃহৎ সংখ্যক ভোটাৰ ব্যৱধানত জয় হ'ম বুলি কৈছিলে, বা কংগ্ৰেছৰ প্ৰাৰ্থীজনক বিশেষভাৱে গুৰুত্ব প্ৰদান কৰা হোৱা নাছিল, কিন্তু কংগ্ৰেছৰ এক প্ৰকাৰ উত্থানো ঘটিছে ইয়াতে ভোটৰ ইছ্যুটো। এটা হৈ গৈছে যে কাল্টিভেটেড ভোট, একজেক্টলি মই নকওঁ মানে এণ্টি ইনকামবেঞ্চি বুলি, তো এইবাৰতো মানুহে বা সকলোৱে আপোনালোকে একমুখে কৈছিলে যে প্ৰ ইনকামবেঞ্চি আমাৰ এইবাৰ আছিলে, তো সেইকাৰণে যি নহওক কিছুমান বিষয় থাকিব, সেই বিষয়বিলাক আমি পৰ্যালোচনা কৰাৰ নিশ্চয় প্ৰয়োজন থাকিব। আমাৰ লখিমপুৰ 9টা সমষ্টিৰ ভিতৰত আমি চাগে 1টাত পিছ পৰিছোঁ, কিন্তু যেনেধৰণে আমি আশা কৰিছোঁ ঠিক তেনেধৰণে আমি মানে গৈ মানে পাব পৰা